এরা ড্রোন ফার্মে দেখেছিল, কিন্তু ড্রোনের যে ইন্ডিয়ান ফ্ল্যাগটো লৈ পেলাই ভূমিকা স্পেস লিমিটেড বলে এটা সেন্টার ভূমিকা তেখেতসকলৰ লগত আৰু বি টি আৰ সরকারের লগত এটা এম ইউ সাইন হয়েছে। ইয়ার মূল কারণটো হৈছে কি স্পেসৰ ওপৰত আমাৰ ছাত্র ছাত্রীবিলাক জানিবৰ কাৰণে যিখিনি সুবিধা সেইটো বহুত কম হয়। কিতাবত যি অলপ চলপ পঢ়িব পায় সেইখিনিয়ে ছাত্র ছাত্রীয়ে বুজি পায়, কিন্তু গোটেই বিশ্বখন পৃথিৱীখন যিটো গ্লোব আমাৰ আৰ্থ সেইটো জানাৰ কাৰণে বহুতখিনি আৰু বাকী ৰৈ যায়। তো সেইকাৰণে ইছৰোৰ লগত লগ লাগি ভূমিকা যিটো স্পেচ লিমিটেড আছে তেখেতসকলে কিছুমান কোর্স ডেভেলপ কৰিছে আৰু ভাৰতৰ কিছুমান ৰাজ্যত সেই কোর্সটো ইতিমধ্যে তেখেতসকলে ইমপ্লিমেণ্ট কৰিছে। আৰু এইটো লৈ পেলাই আমাৰ বি টি আৰ চৰকাৰৰ লগত কেইদিনমান আগৰ পৰা তেখেতসকলে আলোচনা কৰি আছিলে আৰু আমি সিদ্ধান্ত লৈছোঁ যিহেতু আমাৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীয়ে বিশ্বৰ যি কি নহওক অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ লগত ভাৰতবৰ্ষৰ যি কি নহওক অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ লগত সমান এটা ষ্টেপত যাব লাগিব। সেইকাৰণে আমি বি টি আৰ চৰকাৰে এটা নতুন এটা ইনিচিয়েটিভ হাতত লৈ যে আমাৰ ছাত্ৰ ছাত্ৰীৰ অলপমান চিন্তাধাৰাটো খুলিবৰ কাৰণে আৰু অলপমান সপোনটো যাতে ডাঙৰকৈ দেখিব পাৰে, ইয়াতো অহা দহ বছৰত নহ'লেও অহা বিশ বছৰত যাতে স্পেচ ছাইণ্টিষ্ট ওলাব পাৰে, ইয়াতো যাতে আমাৰ ছাইণ্টিষ্ট আমাৰ ইয়াতো জন্ম পাব পাৰে, যেনেকৈ চাউথ ইণ্ডিয়াত বহুত ছাইণ্টিষ্ট জন্ম পাইছে, উত্তৰ পূৰ্বাঞ্চলৰ পৰাও যিখিনি লিমিটেড আছে কিন্তু বি টি আৰ অঞ্চলৰ পৰাও যাতে ছাইণ্টিষ্ট ওলাব পাৰে, এইকাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলক এনকাৰেজ কৰাৰ কাৰণে দুখন কলেজ দুখন স্কুল য'ত ছায়েন্স আছে হায়াৰ ছেকেণ্ডাৰী এই স্কুলবিলাকত দহটা চেণ্টাৰ আমি নিৰ্মাণ কৰিবলৈ গৈ আছোঁ। আৰু দেবাৰগাঁৱত যিটো হায়াৰ ছেকেণ্ডাৰী স্কুল আছে তাত যিটো চেণ্টাৰ হ'ব সেইটো সকলোতকৈ ডাঙৰ চেণ্টাৰ হ'ব আৰু তাত বেলেগ য'ত বহুত ষ্টুডেণ্টবিলাক আহি ভিজিট কৰিব পাৰিব তেনেকুৱা এটা চেণ্টাৰ ডেভেলপ কৰিব বিচাৰিছোঁ। তেখেতসকলৰ এটা মডেল আছে, তাত টেলিস্কোপৰ পৰা আদি কৰি চব বস্তু তেখেতসকলে প্ৰভাইড কৰে, কিন্তু আমি আমাৰ বি টি আৰ গভৰ্ণমেণ্টৰ পৰা আমাৰ ফাইনেন্সিয়েল ছাপোর্ট বা আমার যিখিনি বাজেট ইয়ার পৰা আমি কিছুমান পয়সা খরচ করে পেলাই এই স্পেস সেন্টারবিলাক আমার অঞ্চলের ছাত্র ছাত্রীর কারণে আমি নির্মাণ করবলৈ গৈ আছোঁ। উত্তর পূর্বাঞ্চলত তেনেকুৱা স্কুল লেভেলত স্পেস লেব তেনেকুৱা নির্মাণ করাটো ফাস্ট হব আর সেইকাৰণে ফাস্ট হব বা পিছত হব এইটো কথা নহয়, আমার ছাত্র ছাত্রীক আমি ভাল এটা অপরচুনিটি দিব পাৰিম তেখেতসকলে জানার কারণে, সেইটোকে আমি ওয়েলকাম কৰিছোঁ সেইকাৰণে এই আঁচনিটো। আর আমার অকল নহয় ইয়াত আমার অসমৰ যি কি নহওক ছাত্র ছাত্রী আহি ইয়াত এই স্পেস লেবত আহি পেলাই তেখেতসকলে স্পেসৰ ওপৰত বহুত জানকাৰী বা বহুত নলেজ ইয়াতে ল'ব পাৰিব, ইয়াৰ কাৰণে সব ষ্টুডেণ্টৰ কাৰণে খোলা থাকে।